বিজেপি বিধায়নী দল আৰু বিপিএফ বিধায়নী দলৰ মিত্ৰতা হৈছে। এসেম্বলিৰ ভিতৰত মিত্ৰতাটো থাকিব। আপোনালোকে দেখিব যে অপজিচন পাৰ্টিবিলাকেও ভিতৰত মিত্ৰ হৈ থাকে, কিন্তু বাহিৰত তেওঁলোকৰ ছিট শ্বেয়াৰিং বা এই ধৰণৰ কথা নাথাকে। এইটো কেমেষ্ট্ৰি এটা চলিছে আৰু লাহে লাহে আপোনালোকে দেখিব যে অসমত এটা পৰিৱেশ হ'ব য'ত সকলোৱে একেলগে থাকিব। আৰু এটা কেমেষ্ট্ৰি ছাৰ, ৰাজ্যসভাৰ দুখন এখন আপুনি পাম বুলিয়ে দাবী কৰিছে, কিন্তু ছাৰ কংগ্ৰেছৰ বিধায়কে আপোনাক সহায় কৰিব আৰু ইউডিএফৰ বিধায়কৰ সহায় নালাগে, সেইটো কি কেমেষ্ট্ৰি ছাৰ? ইউডিএফৰ সহায়টো আমি নলওঁ নহয়, ইউডিএফৰ সহায়টো লোৱাটো উচিত নহয় আৰু আমি ইউডিএফৰ ওচৰত কোনো কাৰণে ধৰুৱা হৈ থাকিব নোখোজো। কংগ্ৰেছৰ বিলাকেতো দিয়েই দিয়ে, নহয় এইটোতো দলৰ লগত একো কথা নাই, দিয়ে দিয়ে দেখোন। কংগ্ৰেছৰ লগত যিহেতু এটা আপোনালোকে জানিব যে কংগ্ৰেছত এতিয়াও বহুত মানুহ আছে যিসকলে অহা কেইদিনমানত এবছৰ, পাঁচ বছৰ, দহ বছৰত বিজেপিত আহিব। তেনেকুৱা যিখিনি মানুহ আছে যাৰ মনটো অলৰেডি বিজেপিত আছে, ব্যৱহাৰিক কাৰণত বিজেপিত আহিব পৰা নাই, তেওঁলোকৰ ওচৰততো ভাল সম্বন্ধ এটা কৰি থোৱাত আপত্তি নাই, ফিক্স ডিপ'জিট হৈ থাকে না। এইটো আজি আপুনি ইনভেষ্ট কৰক, হয়তো পাঁচ বছৰ পিছত আহিব, বেলেগ কথা। কিন্তু কংগ্ৰেছত তেনেকুৱা ফিক্স ডিপ'জিট থাকে, ইউ ডি এফত নাথাকে।